Good point for itself. Resilience for guys. Resilience for guys. Digonia no kuru. Ekini amar monsor dukho kore khunibo na lage. Ekalege kam kora manut moyo. Mur biddo vigilance uthe na koy. Mur security uthra koris. Amar sarkar jodi hoy অন্য নেতা সকলে যি করে নকরক আমিও থেকে লগে কি ধরনের বিজনেস লগা যেটু কথা যাও পরিচয় আপনার বক্তব্য এইখিনি কথাটা মই ঠিক করছো এইখিনি কথা পুনরবার মুখ্যমন্ত্রী সিআইডি আছে যদি কইছো তুজে ইয়াত রাখুমদা তুজে ইয়াত রাখুমদা বহুত প্রস্তাব কি ঠাকুর বহুত প্রস্তাব কি ধন্যবাদ খুব ভয় পাইছে ভিজিলেন্স ফর গাইস ভিজিলেন্স ফর গাইস দীঘলীয়া নকৰো এইখিনি আমাৰ মঞ্চৰ লোককলে শুনিব নালাগে একেলগে কাম কৰা মানুহটো ময়ো মোৰ বিৰুদ্ধ ভিজিলেন্স উঠে নকয় মোৰ চিকিউৰিটি উত্তৰ কৰিছে আমাৰ চৰকাৰ যদি হয় অন্য নেতাসকলে যি কৰে নকৰক আমিও থাকে লগে কি ধৰণৰ ভিজিলেন্স লগা যিটো কথা যাওঁ কৰিছে আপোনাৰ বক্তব্য এইখিনি কথাৰে মই ঠিক কৰিছো এইখিনি কথাৰে পুনৰবাৰ মুখ্যমন্ত্ৰী সিআইডি আছে যদি কৈছো তুজে ইয়াত ৰাখুমদা তুজে ইয়াত ৰাখুমদা বহুত প্ৰস্তাৱ কি ঠাকুৰ বহুত প্ৰস্তাৱ কি ধন্যবাদ খুব ভয় পাইছে ভিজিলেন্স ফৰ গাইছ ভিজিলেন্স ফৰ গাইছ দীঘলীয়া নকৰো এইখিনি আমাৰ মঞ্চৰ লোককলে শুনিব নালাগে একেলগে কাম কৰা মানুহটো ময়ো মোৰ বিৰুদ্ধেও ভিজিলেন্স উঠে নকয় মোৰ চিকিউৰিটি উত্তৰ কৰিছে আমাৰ চৰকাৰ যদি হয় অন্য নেতাসকলে যি কৰে নকৰক আমিও থাকে লগে কি ধৰণৰ ভিজিলেন্স লগা যিটো কথা যাওঁ কৰিছে আপোনাৰ বক্তব্য এইখিনি কথাৰে মই ঠিক কৰিছো এইখিনি কথাৰে পুনৰবাৰ মুখ্যমন্ত্ৰী সিআইডি আছে যদি কৈছো তুজে ইয়াত ৰাখুমদা তুজে ইয়াত ৰাখুমদা বহুত প্ৰস্তাৱ কি ঠাকুৰ বহুত প্ৰস্তাৱ কি ধন্যবাদ খুব ভয় পাইছে ভিজিলেন্স ফৰ গাইছ ভিজিলেন্স ফৰ গাইছ দীঘলীয়া নকৰো এইখিনি আমাৰ মঞ্চৰ লোককলে শুনিব নালাগে একেলগে কাম কৰা মানুহটো ময়ো মোৰ বিৰুদ্ধেও ভিজিলেন্স উঠে নকয় মোৰ চিকিউৰিটি উত্তৰ কৰিছে আমাৰ চৰকাৰ যদি হয় অন্য নেতাসকলে যি কৰে নকৰক আমিও থাকে লগে কি ধৰণৰ ভিজিলেন্স লগা যিটো কথা যাওঁ কৰিছে আপোনাৰ বক্তব্য এইখিনি কথাৰে মই ঠিক কৰিছো এইখিনি কথাৰে পুনৰবাৰ মুখ্যমন্ত্ৰী সিআইডি আছে যদি কৈছো তুজে ইয়াত ৰাখুমদা তুজে ইয়াত ৰাখুমদা বহুত প্ৰস্তাৱ কি ঠাকুৰ বহুত প্ৰস্তাৱ কি ধন্যবাদ